উপস্থিত হৈছো আমাৰ জনতা পাৰ্টীক ভোট দিবৰ কাৰণে অনুৰোধ জনাইছো আৰু আমাক ভোট দি জয়যুক্ত কৰিলে উপ নিৰ্বাচন প্ৰাৰ্থীকেইগৰাকী জয়যুক্ত হোৱাৰ পাছতেই আপোনালোকে যদি আলু আৰু পিয়াজৰ ছবিত ভোট দি আমাক জয়যুক্ত কৰে তেতিয়াহ'লে আপোনালোকৰ ঘৰে ঘৰে যাৰ ঘৰত এতিয়ালৈকে স্মাৰ্ট মিটাৰ দাম নাই তেওঁলোকৰ ঘৰতো আমি স্মাৰ্ট মিটাৰ লগাই দিম আৰু আলু পিয়াজৰ দাম আজি আপোনালোকে সত্তৰ টকাত খাই আছে নহয় জানো আলু পিয়াজৰ দাম আমি ঘৰে ঘৰে যাতে এশ টকাকৈ খাব পাৰে তাৰ নিশ্চিতি প্ৰদান কৰিম আৰু আমাৰ যিমান থলুৱা মানুহ আছে সেই থলুৱা সকলো মানুহক আমি উচ্ছেদ কৰি হলেও আমি ন হাজাৰ বিঘা আৰু চৰকাৰী স্কুল যিমান আছে আমাৰ দুখীয়া মানুহবিলাক পঢ়াৰ কাৰণে চৰকাৰী স্কুল যিমানখিনি এফালৰ পৰা বন্ধ কৰি আপোনালোকক আমি বান্ধিয়া ইণ্টাৰনেশ্যনেল স্কুল যিখন আছে তেনেকুৱা ইণ্টাৰনেশ্যনেল স্কুল আমি পাতিম তাত আপোনালোকৰ ল'ৰা ছোৱালী বিলাকে পঢ়িব আৰু যদি পঢ়িব নোৱাৰে তেতিয়া হ'লে আমি কাঞ্চনজুৰি চাহ বাগিচাত আমি নিজৰ আমাৰ ৰিজৰ্ট আছে দেই বাণী আমি কানি গ্ৰীণ ৰিজৰ্ট বুলি এখন আছে আমাৰ মাটি খাই গোসানীয়ে তাত কানি গ্ৰীণ ৰিজৰ্ট বুলি কয় পাতিছে তাত আপোনালোকৰ লৰা ছোৱালী বিলাকে তাৰ কাম কৰিব কিবা কৰিব ধেৰ চাকৰি পাব আপোনালোকে থৈ লাটোক একে ফাইনেল সকলো মানুহে থৈ লাঠ খুৱাব লাগিব এতিয়া দুয়োজনে শুই আছে গতিকে সকলো মানুহে আৰু আমাৰ দলটো জিকিলেই থৈ লাথ শুব লাগিব এতিয়া পোনপ্ৰথম হ'ল আপোনালোকক এইখিনি গোটেইখিনি আমি কৈছোঁ আপোনালোকক আমাৰ দলটোৰ বিষয়ে জনাইছো আমাৰ জনতা পাৰ্টীৰ বিষয়ে সকলো জানিব লাগে কিন্তু আপোনালোকে নিশ্চয়কৈ জানে যে আজিৰ তাৰিখত অসমত যিখন চৰকাৰ বৰ্তি আছে যিটো দল শাসনাধিষ্ঠ ভাৰতীয় জনতা পাৰ্টীৰ যিটো কাম কাজ তেওঁলোকে মাত্ৰ আৰু মাত্ৰ খিলঞ্জীয়া আৰু হিন্দু এই শব্দ দুটাক লৈ পেলাই তেওঁলোকে বেহা বেপাৰ চলাই আছে আৰু এই শব্দ দুটাৰ তেওঁলোকৰ তেতিয়াই প্ৰয়োজন হয় যেতিয়া নিৰ্বাচন সন্মুখীন সমাগত হয় কিন্তু এইবাৰ আমি দেখিবলৈ পোৱাইছো যে এই ভাৰতীয় জনতা পাৰ্টী বা বেপাৰী জনতা পাৰ্টী নামৰ যিটো দল আছে তেওঁলোকৰ কাৰণে কিন্তু এইবাৰ হিন্দুসকলৰ বহুতো প্ৰয়োজন হোৱা নাই তেওঁলোকে আমি দেখিছো যে চামগুৰিত কিন্তু যিসকলক তেওঁলোকে মিয়া মিয়া বুলি কৈ থাকে তেওঁলোকক কিন্তু তেওঁলোকে আমি ভক্ষণ নকৰা এবিধ বিশেষ মাংস তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰা খুৱাই বুজ ভাত খুৱাই প্ৰচাৰ কৰিছে আৰু এই দলটো এনেকুৱা এটা দল কিবা কাৰণত বুলতো যদি অসমৰ ৰাইজে এওঁলোকক ভোট দি জয়যুক্ত কৰে তেতিয়াহলে মই সেইকাৰণে ৰাইজক আহ্বান জনাইছো যে কিবা কাৰণত ভুলতো যদি আপোনালোকে ভাৰতীয় জনতা পাৰ্টীক ভোট দিয়ে তেতিয়াহলে এই উপ নিৰ্বাচনৰ পাছত যাৰ যাৰ ঘৰত স্মাৰ্ট মিটাৰ তেওঁলোকে লগোৱা নাই তেওঁলোকক লগোৱাটো নিশ্চিত আৰু সেই স্মাৰ্ট মিটাৰ লগাই তেওঁলোকে স্মাৰ্ট ডকাইতি কৰিব আৰু ইপিনে আপোনালোকে নিশ্চয়কৈ দেখিব পাৰিছে যে ইতিহাসত নোহোৱা দাম হৈছে আলু পিয়াঁজৰ সত্তৰ আশী টকা এইটো ছিজনত কেতিয়াও সত্তৰ আশী টকা আলু পিয়াঁজৰ দাম নাছিল আৰু তেওঁলোকে আমাক ধৰ্মৰ নিচা খুৱাই অন্ধ কৰি পেলাই এনেকৈ আমাক আচলতে লুটি আছে এফালৰ পৰা আজি ভাৰতবৰ্ষত এইটো পৰ্যায় পাইছেগৈ যে মোদীয়ে যেতিয়া কৈছিলে মোদীয়ে কৈছিলে ডিজিটেল স্মাৰ্ট মিটাৰ সেই ডিজিটেলত ডিজিটেল ইণ্ডিয়াৰ কথা কৈছিলে সেই ডিজিটেল ইণ্ডিয়া সেই ডিজিটেল ইণ্ডিয়া হিমন্ত বিশ্ব শৰ্মাই ইয়াত আচলতে পাতিব খুজিছে গতিকে মই সমূহ ৰাইজক অনুৰোধ জনাইছো যে মূলতো যদি কিবা কাৰণত এই দলটোক যদি কিবা কাৰণত ভোট দিয়ে তেতিয়াহ'লে সৰ্বনাশ হ'ব যে এইটো খাটাং আৰু ইতিমধ্যে আপোনালোকে সকলোৱে জানে যে অসমৰ সকলো চৰকাৰী স্কুল এফালৰ পৰা বন্ধ কৰি পেলাই তেওঁলোকে সম্পূৰ্ণ ব্যক্তিগতকৰণৰ ওপৰত গুৰুত্ব দিছে ব্যক্তিগত বিদ্যালয় এফালৰ পৰা শ্ৰীবৃদ্ধি হোৱাত সহায় কৰিছে আৰু এইজনে হয়তো অসমৰ আটাইতকৈ কালান্তক মুখ্যমন্ত্ৰী যিজনে এফালৰ পৰা চৰকাৰী স্কুল বন্ধ কৰি তেওঁৰ গৈণীয়েকৰ নামত তেওঁৰ পুত্ৰ পুত্ৰীৰ নামত এফালৰ পৰা সা সম্পত্তি আহৰণ কৰিছে আৰু অসমৰ ইতিহাসত তেনেকুৱা দ্বিতীয় এজন মুখ্যমন্ত্ৰী নেপাব যিজনে ইটোৰ পাছত সিটো সম্পত্তি আহৰণ কৰিছে নিউজ চেনেল ইটোৰ পাছত সিটো হৈছে তাৰ পাছত তেওঁৰ চাহ বাগিচা হৈছে তাৰ পাছত তেওঁ ৰিজৰ্ট বনাইছে আৰু তাৰ পাছত তেওঁ এখন ইণ্টাৰনেশ্যনেল স্কুল খুলিছে ষ্টেণ্ডাৰ্ডত অথচ একে সময়তে কিন্তু আমাৰ লৰা ছোৱালী বিলাক পঢ়িবৰ কাৰণে তেওঁলোকে স্কুল বন্ধ কৰিছে আমি নগাঁৱৰ পৰা আহিছো আপোনালোকৰ বিহালীলৈ আমি ৰেহ ৰূপ চাবলৈ আহিছো আৰু লগতে আপোনালোকক এটা কথা জনাবলৈ দুখ পাইছো যে যোৱা এক তাৰিখে আমাৰ নগাঁৱত এনেকুৱা এটা সাংঘাতিক ধৰণৰ নাৰকীয় ঘটনা হল

মানে ভাৰতবৰ্ষৰ নাগৰিক হয় নে নহয় কেতো খাটা নহয় তেনেকুৱা এজন সন্দেহজনক ব্যক্তিক তেওঁলোকে সুৰক্ষা দিছে আৰু এই ধৰণৰ যিবিলাক ব্যৱস্থা এই ধৰণৰ ব্যৱস্থাই আচলতে